নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ দীপা লাইফষ্টাইল এণ্ড স্কিন কেয়াৰ চেনেলটিলে। আৰু আজিও আপোনালোকৰ বাবে মই এটি নতুন ৰেমেডিছ লৈ আহিছোঁ। আৰু এই ৰেমেডিছটো হৈছে শুকান ছালৰ বাবে। যিহেতু এতিয়া ঠাণ্ডাৰ দিন আহি আছে, সেইবাবে আমাৰ ছালবোৰ বহুত শুকান আৰু কি হৈ যায়, শালমইনাৰে ভৰি পৰে। সেইবাবে মই ঘৰতে কম সময়তে তৈয়াৰ কৰি ল'ব পৰা অতি সহজ পদ্ধতিৰে কেইটামান বস্তুৰে সৈতে মই আপোনালোকক এই ৰেমেডিছটো কৰি দেখুৱাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তেতিয়াহে গম পাব যে এই ৰেমেডিছটোনো কেনেদৰে মই তৈয়াৰ কৰিছোঁ আৰু তাতনো মই কি ব্যৱহাৰ কৰিছোঁ। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই এটা বাতিত আলমণ্ডখিনি তিয়াই ৰাখিলোঁ। তাৰ পাছত মই কি কৰিম, ইয়াৰ বাকলিবোৰ এৰুৱাই ল'ম। যিহেতু তিয়াই ৰাখিলে এলমণ্ডখিনি বাকলিখিনি এৰুৱাত সুবিধা হ'ব, কাৰণ কোমল হ'লেহে মই বাকলিবোৰ অতি সহজতে এৰুৱাব পাৰিম। সেইবাবে মই কেইমিনিটমান এনেদৰে তিয়াই ৰাখিলোঁ। তাৰপিছতে এয়া দেখিছে, মই বাকলিবোৰ এটা এটাকৈ সকলোবোৰ বাকলি মই এৰুৱাই পেলাম। তাৰপিছতে এৰুৱাই লোৱাৰ পাছত বগা অংশখিনিহে মই মিক্সিত গুড়ি কৰিম। আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকক। এতিয়া দেখিছেনে, বাকলিবোৰ এৰুৱাই লোৱাৰ পাছত কি সুন্দৰ হৈ পৰিছে। এতিয়া মই কি কৰিম, এইখিনি মই এতিয়া পেষ্ট কৰিম। তাতে মই ইয়াতে অকণমান গোলাপ জল লৈ ল'লোঁ, কাৰণ ইয়াতো পানী দিব নোৱাৰি। সেইবাবে মই গোলাপ জল দি এইখিনি মিক্সিত যাতে মাৰোঁতে সহজ হয়, সোনকালে গুড়ি হয়, সেইবাবে মই পানীৰ সলনি গোলাপ জল দিলোঁ। আৰু গোলাপ জলে আমাৰ স্কিনখন সুন্দৰ আৰু নিমজ কৰি তুলিব। এতিয়া দেখিছে, এয়া গোলাপ জল দিয়াৰ পাছত কি সুন্দৰভাৱে পেষ্টটো হৈ গ'ল। এতিয়া মই এখন চাকনি লৈছোঁ আৰু চাকনিৰ দ্বাৰা ইয়াৰ মই ৰসখিনি উলিয়াই ল'ম। যিহেতু গোটাখিনি থাকিলে মুখখনত লগাওঁতে অলপমান কি হ'ব পাৰে, ৰেচেছ হ'ব পাৰে। সেইবাবে মই ইয়াৰ অকণ ওলাই যোৱা ৰসটোৰ সৈতেহে মই মুখত লগাম, বা হাতৰ শৰীৰৰ যিকোনো অংশতে আপুনি লগাব পাৰে। যিহেতু মই আপোনালোকক হাতত কৰি দেখুৱাম, সেইবাবে মই ইয়াতে চাকনিখিনি চাকি লোৱাৰ পাছত, চাকনিখনেদি চাকি লোৱাৰ পাছত মই তাতনো কি মিহল কৰোঁ আপোনালোকে চাই থাকক। এতিয়া এয়া মই ইয়াতে আপোনাৰ এল'ভেৰা জেল এচামুচ দি ল'লোঁ, কাৰণ এল'ভেৰাৰ জেলটো আমাৰ স্কিনৰ কাৰণে বহুত ভাল। অকল স্কিনৰ কাৰণেই নহয়, এল'ভেৰাৰ জেল বা এল'ভেৰাৰ জুচ কৰিও আপোনালোকে খাব পাৰে, স্বাস্থ্যৰ পক্ষে বহুত ভাল। আৰু ইয়াতে মই এচেঞ্চিয়েল তেল, যিকোনো আপোনাৰ নাৰিকল তেল থাকিলে নাৰিকল, বা মোৰ ওচৰত যিহেতু নিহাৰ তেল আছিলে, সেইবাবে মই ইয়াত নিহাৰ তেল এড কৰিলোঁ। আৰু মোৰ এই ৰেমেডিছটো তৈয়াৰ হ'ল, আৰু মই এতিয়া হাতত লগাই আপোনালোকক দেখুৱাইছোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পালে, তেনেহ'লে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব, যাতে সকলোৰে বাবে সুবিধা হয় মোৰ এই ভিডিঅ'টোৰ পৰা। আৰু আপোনালোকৰ এই উৎসাহৰ বাবে মই আৰু ভিডিঅ' আনিবলৈ, আকৌ নতুন এটি ভিডিঅ' আনিবলৈ উৎসাহ পাম। সেয়েহে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। বাই বাই।